Guys, finally, our fellow gutte ekhini pass hoy gol. Eto jito pass to dhaba ise. Eto hawa Mustangar karne. Aru yatte gutte map to diya se. Ame kun phale re jabole iba. Phale hoy gol amar drinks. Adi aro hiding aro party bolle. Cheers. Good morning from Pokhora. Apna loge jodi last video se chai. Tene hole gom pabo je ami ahi Pokhora thakisilu. Aru ami ekhon utole ta thakisilu ekdom rastar logote ase. আৰু আজি আমাৰ তেনেবাকে ৰাইট নহয় কিন্তু আজি আমাৰ কেটামান ইম্পৰটেন্ট কাম আছে আজি যাবলৈ গ'ব আমি টুৰিজম অফিচত তাতে গৈ আমাৰ পাছটো বনাব লাগিব মুষ্টেঙৰ কাৰণে তাৰ পিছত আমাৰ যিটো বাইক আছে বাইকৰ চেকআপ কৰাব লাগিব এতিয়া পৰা ৰাইড আমি ওলাইছিলো তেতিয়া পৰা আমি চেন এবাৰো চেকআপ কৰা নাই চেন ক্লিন কৰাব লাগিব চেন লুপ কৰাব লাগিব আৰু চেনটো পূৰা মাংগলচিত্ৰ হৈ গৈছে চেন টাইটো কৰাব লাগিব এনেতো 500 কিলোমিটাৰৰ পাছে পাছে চেন লুপ কৰাব লাগে কিন্তু আমাৰ 500 নহয় 1000 প্লাছ কিলোমিটাৰ হৈ গ'ল আজিতো যেনেকৈ হ'লেও কৰিব লাগিব যদি নকৰোঁ আমাৰ মুষ্টেঙৰ এনেকুৱা প্ৰব্লেম দিব এইফালে চাই আহি গ'ল চাই আজি ব্ৰেকফাষ্টত অকল চাই আছে বেলেগ একো নিদিয়ে মটৰ ব্লগিঙত আৰু এটা বস্তু পাহৰি আহিলো মোৰ যিটো গ্লভছ আছিলে গ্লভছটো পাহৰি আছো এইকেইদিন ডেইলি গ্লভছ পিন্ধি পিন্ধি চলাই আছো ন এতিয়া গ্লভছ নিপিন্ধাকে চলাইছে কিবা বেলেগ বেলেগ ফিল হৈ আছে আৰু এতিয়া যাম আমি ফাৰ্ষ্ট টুৰিজম অফিচত অল ৰাইট গাইজ ফাইনেলি আমাৰ গোটেই পাৰ্মিট বনোৱা হৈ গ'ল এইটো যিটো পাৰ্মিটটো দেখা পাইছে এইটো হ'ব মুষ্টেঙৰ কাৰণে এইটো পৰিছে আমাৰ 1000 ৰুপিজ নেপালী কাৰেঞ্চিত আৰু যদি আমি আগত জংচনত বনালোঁ হয় তাতে গ'ল হয় আমাৰ 2000 ৰুপিজ আৰু এইটো এটা পাৰ্মিট বনাইছোঁ যদি কিবা কাৰণত যদি আমাৰ তাতে ইনকেছ প্ৰব্লেম হৈ যায় তেতিয়াহ'লে আমাক হেল্প কৰিব আহিব হেলিকপ্টাৰ লৈ এইটোৰ পৰিছে 600 ৰুপিজ আৰু ইয়াতে দিয়া আছে আমি কোনফালেৰে যাব লাগিব গোটেইখিনি লিখা আছে ধুনীয়াকৈ চাম আৰু ৰুমত গৈ আৰু যিখিনি পাছ বনালোঁ পাছটো বনাওঁতে বেছি টাইম নালাগিল অনলি 20 মিনিটমানত আমাৰ গোটেইখিনি কমপ্লিট হৈ গৈছে এইটো যিটো বনাইছোঁ সেইটোতো 10 মিনিট আকৌ আৰু এটাতো 10 মিনিট তাৰপাছত হৈ গৈছে তো আপোনালোকে যদি আহে আৰু এইটো অফিচটো খোলে 10টাৰ পাছত তো 10টাৰ আগত নাহিব যদি আহে 10টাৰ পাছত আহিব অনলি এইটো বনায়ো যাব পাৰিলোঁ হয় কিন্তু এইটো বনাই লৈছোঁ কাৰণ ফৰ ছেফটি অল ৰাইট গাইজ ফাইনেলি আহি গ'লোঁ পখৰাৰ যিটো ফেমাছ লে এইটো মোৰ বেক চাইডে আছে আৰু এইফালে লাগি আছে নেপালৰ ফ্লেগ আৰু ইয়াতে ব'টিং ফেচিলিটিও আছে যদি আপোনালোকে ব'টিং কৰে তেনেহ'লে আপোনাৰ ল'ব ব'টিঙত 700 ৰুপিজ দুজনত আমি ব'টিং কৰিম বুলি ভাবিছিলোঁ কিন্তু ব'টিং কৰিলে আমাৰ বহুত টাইম লছ হৈ যাব কাৰণ এতিয়া বাজিছে 4:20 আৰু 4:20 পাছত যদি এইফালে 1 ঘণ্টা ব'টিং কৰে ইয়াতে 1 ঘণ্টা পাছত আন্ধাৰ হৈ যাব আমাৰ বাইকটোতো ঠিক কৰাব আছে যদি আজি বাইকটো ঠিক নকৰাওঁ কালি মুষ্টেঙৰ ৰাইডটো কেনেকৈ হ'ব সেইকাৰণে ভাবিছোঁ কি যে ইয়াতে ব'টিং নকৰোঁ আমি যেতিয়া মুষ্টেং ৰাইড কমপ্লিট কৰি আহিম মুষ্টেং ৰাইড কমপ্লিট হোৱাৰ পাছত ইয়াতে যদি থকা যায় তেতিয়া আমি ব'টিং কৰিম নে কি কোৱা আৰু কমলে ইয়াতে সেই পুৰা ফটো ক্লিক কৰিছে তেতিয়া পৰা কাৰণ বেক চাইডে বহুতখিনি নাজাৰা আছে অল ৰাইট গাইজ আমি লেকৰ ওচৰত ধুনীয়া এটা কেফেত আহি গ'লো আৰু এইফালে চাওক বাৰ্বিকিউ বনাইছে ইয়ে পৰ্ক পৰ্ক কিমান ৰুপিজ ইয়ে পৰ্ক 100 কিমান পিচ 7 পিচ 7 পিচ আচ্ছা আচ্ছা ওর কিয়া কিয়া হ্যাঁ উই হ্যাভ পৰ্ক ইয়েস হ্যাভ বাফ ইয়া এন্ড চিকেন চিকেন লেগ চিকেন উইংস And today's special grill fish, whole grill fish. Grill fish? Yeah, from the lake. Oh, it is into lake house, I'm going to get into lake or for a mass. এই ফালে এই মাছটো খাব পাৰিব টেষ্টি টেষ্টি তাজা তাজা কিন্তু মই মাছ লাভাৰ নহয় মই পৰ্ক লাভাৰ সেইকাৰণে পৰ্ক খাই আছো এইফালে আহি গ'ল আমাৰ পৰ্ক ফ্ৰাইড ৰাইচ এইটো হ'ল নেপালী কাৰেঞ্চিত পৰিছে 300 তো আমাৰ ইণ্ডিয়াত কনভাৰ্ট কৰি ল'ব আপোনালোকে এইটো দিছোঁ অৰ্ডাৰ তাৰপিছত আমি দিছোঁ পৰ্ক ষ্টিক এটা সেইটো ল'ব 100 ইয়াত হোটেলৰ প্ৰাইচ ইমান এটা নলয় কিন্তু খানা পিনাৰ প্ৰাইচ ন বহুতখিনি লয় তো সেইকাৰণে আপোনালোকে আহিলে খানা পিনাৰ কাৰণে এক্সট্ৰা পইচা লৈ আহিব আমাৰ ফালৰতো বহুত টেষ্ট কৰিছোঁ এতিয়া নেপালৰ ফ্ৰাইড ৰাইচটো টেষ্ট কৰোঁ নেপালৰ ফ্ৰাইড ৰাইচ টেষ্ট কৰোঁ আৰু এতিয়ালৈকে আমি ম'ম' খোৱা নাই নুডলছ খাইছোঁ কিন্তু ম'ম' খোৱা নাই ম'ম' টেষ্ট কৰিব লাগিব আজি ইভিনিঙলৈকে এতিয়া ইভিনিং হৈ গ'ল চাওঁ ৰাতি আজি ডিনাৰত ম'ম' খাই দিওঁ নাই নাই ৰাইচ খাব লাগিব কাৰণ এইফালে পাহাৰত ইমান টেষ্টি টেষ্টি ৰাইচ নাপাম বোলে ইয়াতে খাই যাব লাগিব খাই চাওক টেষ্টিটো কেনেকুৱা লাগে ভালে লাগিছে কিন্তু আমাৰ তাতে যিটো পৰ্কৰ টেষ্ট আছে ন ইয়াতে সেইটো পৰ্কৰ টেষ্টটো নাই আমাৰ ফালে পৰ্ক আৰু কোনে পাত্তা পাব আমাৰ ফালে পৰ্কৰ লগত কোনেও পাত্তা নাপায় গাহৰি মেইন এতিয়া গাহৰি পূৰাটো টেষ্ট কৰোঁ চাওঁ কেনেকুৱা আমাৰ ফালৰ নিচিনা লাগে নে বেলেগ লাগে ঠিক আছে পূৰাটো বেছি ভাল লাগিছে ফ্ৰাইড ৰাইচত যোনটো দিছে সেইটো ইমান ভাল লগা নাই কিন্তু পূৰাটো বেছি ভাল লাগিছে ঠিক আছে আৰু আছামিজ গান শুনি শুনি খাই আছোঁ অল ৰাইট গাইজ আকৌ হৈ গ'লোঁ মটৰ ব্লগিঙৰ এতিয়া যাওঁ বাইকখনৰ চেকআপ কৰাবৰ কাৰণে যিটো চেইন আছে চেইনটোতো ঠিক কৰাব লাগিব ঠিক নকৰালে আমাৰ বহুত মুস্কিল হৈ যাব মুষ্টেং ৰাইডৰ কাৰণে ইমান টাইম বহিলোঁ এতিয়া আন্ধাৰে হৈ গ'ল ভাবিছিলোঁ অলপ আধা ঘণ্টামান থাকিম কিন্তু ইমানে ভাল লাগিল ন তাতে বহুত টাইম বহাই গ'ল বাই বাই আচ্ছা এছে ডিজে এছে এছে নেপালী কাৰেঞ্চি 50 ৰুপিজ ল'লে দুখন বাইকৰ চেইন টাইট হৈ গ'ল এতিয়া আমি যাব লাগিব হোটেল চেইন লুপ কৰাব লাগিব চেইন স্প্ৰে কৰাব লাগিব চব কৰাব লাগিব বাই বাই চবকে কৈছে আমি হোটেল ৰুম আহি গ'লোঁ অলপ ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ এতিয়া আকৌ ওলাই যাব লাগিব বাইকত চেন স্প্ৰে কৰাব লাগিব আৰু ইম্পৰ্টেণ্ট কথা এটা আপোনালোকক কোৱাই নাছিলোঁ
আৰু এইটো যিটো পাছটো হয় এইটো পাছটো হ'ল আপাৰ মাষ্টেঙৰ চৰি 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 আপোনালোকৰ লগত আপোনালোকৰ লগত অলপ ধেমালি কৰিলোঁ এইটো আপাৰ মাষ্টেঙৰ নহয় এইটো হ'ল লোৱাৰ মাষ্টেঙৰ আপাৰ মাষ্টেঙৰ কাৰণেতো আমাৰ লগত একদম বাজেটে নাই আমি যিমানখিনি আমাৰ ঘৰৰ পৰাও লৈ আহিছোঁ সিমানখিনি আমি গোটেই মানে নেপাল ৰাইড কৰাৰ পাছতো যিমানখিনি খৰচা নাযাব আপাৰ মাষ্টেঙত যিমানখিনি খৰচা যাব অনলি পাৰ্মিটত ধৰি লওক 36,000 তাৰপাছত আকৌ ল'ব লাগিব গাইড তাৰপাছত আকৌ কিবা কিবি তেনেকৈ অল টোটেল এজনৰ 50,000 পৰি যাব এজনৰ তাকো ভাবি চাওক এখন পাছত যদি 50,000 টকা দি যাওঁ অ' মাই গড চাওক ইনফিউচাৰ যদি পাৰোঁ ইনফিউচাৰ কৰিব ট্ৰাই কৰিম আৰু বহুতে ভাবিব পাৰে যে নেপাল আহিলে পাছপৰ্ট লাগে পাছপৰ্ট নালাগে আপোনালোকৰ যিটো ভোটৰ আই ডি আছে ভোটৰ আই ডিটো লাগিব বা আধাৰ আৰু যদি আপোনালোকে মুষ্টাং কৰিব খোজে তেতিয়া কিন্তু আপোনালোকক ভোটৰ আই ডি লাগিব ভোটৰ আই ডি নোহোৱাকৈ আপোনালোকে কৰিব একদমেই নোৱাৰে ভোটৰ আই ডিটো লগত লৈ আহিব কাৰণে আৰু যদি লগত কিবা কাৰণত আনিব পাহৰি গৈছে তেনেহ'লে ঘৰৰ পৰা আপোনালোকক হোৱাটছএপত পঠাই দিব আৰু এতিয়া তলত যাওঁ চেঞ্জ প্ৰে কৰোঁ তাৰপিছত কেইটামান ইম্পৰ্টেণ্ট বস্তু ল'ব লাগিব সেইকেইটা বস্তু নল'লে আমাৰ ৰাইডটো বহুতখিনি প্ৰব্লেম হ'ব আমি ল'ব লাগিব এতিয়া অপাৰেশ্যন গ্লভছ এটা কাৰণ ওপৰত বোলে বহুত ঠাণ্ডা আৰু স্ন' পৰিছে বোলে সেইকাৰণে ৰছীও ল'ব লাগিব চ' কি গাইছ আমাৰ অলপমান পইচা কম আছিলে ইয়াতে মানি এক্সেঞ্জ পাই যাব আপোনালোকে আপোনালোকে যেতিয়া বৰ্ডাৰ এক্সেঞ্জ কৰা আহিব ইয়াতে যদি আপোনালোকৰ গোটেইখিনি খৰচা হৈ যায় এক্সট্ৰা যদি লগত আছে ইণ্ডিয়ান তেনেহ'লে টেনশ্যন নল'ব ইয়াত মানি এক্সেঞ্জ চেণ্টাৰ বহুতকেইটা আছে আৰু এইটো খোলা থাকে ৰাতিপুৱা 7টাৰ পৰা ইফালে 9টালৈকে আপোনালোকে যদি আহে একদমেই টেনশ্যন নল'ব যদি পইচা খতম হৈ যায় কিন্তু এটা বস্তু যিটো আপোনালোকৰ এ টি এম থাকে সেইটো ৰুপেটো নচলে ইয়াত ভিজাটো চলে সেইকাৰণে আপোনালোকে যেতিয়া আহিব তেতিয়া ভিজাটো বনাই লৈ আহিব ৰুপে কাৰ্ডটো একদমেই নচলে ৰুপে ৰখাত আহিলে চব উল্টা পুল্টা হৈ যাব অ'কে গাইছ সেইটো গ্লভছটো লৈ ল'লোঁ বহুত কামত আহিব আমাৰ কালি নেক্সট যিটো ব্লগ আছে ন তাতে গম পাই যাব কি কামৰ আহে দৌৰি যে অলৰাইট আমি আহি গ'লো এটা ধুনীয়া চাই কেফেত আৰু আপোনালোকেতো হাল্লা চিল্লা বহুত শুনা পাইছে চাগে কাৰণ ইয়াতে হৈ আছে পুৰা ছুপাৰ ডুপাৰ ডান্স নেপালী ট্ৰেডিশ্যনেল ডান্স আৰু ইয়াতে আমাৰ কাৰণে স্নেক্স অৰ্ডাৰ দিছোঁ তেতিয়ালৈকে আপোনালোকে এনজয় কৰক নেপালী ডান্স পুৰা প্ৰগ্ৰেম হৈ আছে পখৰা নাইট লাইফ দেখাইছোঁ আপোনালোকক আজি পখৰা নাইট লাইফ এফালে আহি গ'ল আমাৰ ড্ৰিংকছ আজি আৰু খাই দিওঁ আৰু পাৰ্টি বুলি চেচ চেচ আৰু এইটো চাহ হয় বেলেগ একো নহয় খাই দি আছোঁ এইটো হয় লাল চাহ নহ'লে কোনোবাই ভাবিব পাৰে ন ইয়াতে সেই ড্ৰিংকছ কৰি আছোঁ বুলি আৰু যিটো জেগাত আছোঁ ড্ৰিংকছটো বহুত চলে কিন্তু আমি চাহ অৰ্ডাৰ দিছোঁ চাহ আৰু ম'ম' চাহটো বাৰে আহি গ'ল ম'ম'টো আহি আছে আৰু ইয়াত ৰাতি এটা দুটা তিনিটালৈকে পাৰ্টি হৈ থাকে কিন্তু আমি ইয়াৰ পৰা জল্দি যাম কাৰণ আমি গৈয়ে পেকিং কৰিব লাগিব কাৰণ মৰ্ণিং আছে আমাৰ ৰাইড हम पार्टी करने वालों में से नहीं हम राइड करने वालों में से नेपाल है गोल अमर टेस्टी टेस्टी मोमो इंडिया मोमो खाई जाओ केनका लगे नेपाल और मोमो तो बाकी तो बाकी ये भले नूडल्स भी लग सब ट्राई करछो मोमो ट्राई करा नसलो मोमो तो खाई जाओ ओ बम टेस्टी है सब लगत एक तो चटनी है चटनी तो बेसी टेस्ट आनी है मोमो तो अरे भले पूरा प्रोग्राम है तेटा पूरा होल नाइट प्रोग्राम जो कुछ होल नाइट हो गया प्रोग्राम ইমানে জোচ উঠি গ'ল একেবাৰে ষ্টেজৰ ওপৰতে আহি গ'লো এতিয়া চবৰ লগত আমি ডান্স কৰিম ডান্স অল ৰাইট গাইছ প্ৰগ্ৰেমৰ পৰা হোটেল আহি গ'লোঁ আৰু এতিয়া জল্দি চেক কৰিব লাগিব আমি পেকিং কাৰণ আমাৰ মৰ্ণিং ৰাইড আছে এতিয়া যদি পেকিং নকৰোঁ মৰ্ণিং আকৌ বহুত খৰধৰ লাগিব সেইকাৰণে পেকিং কৰোঁ তাৰপাছত এইটো ভিডিঅ' যিটো আপোনালোকে চাই আছে সেইটো ভিডিঅ'টো এডিট কৰিব লাগিব তাৰপাছত থাম্বনেইল মিলাব লাগিব বহুতখিনি কাম আছে এতিয়া আৰু টাইম আছে 11টা এডিট কৰোঁ যেতিয়া আৰু অলপ টাইম লাগিব তাৰপাছত আকৌ ৰেষ্টটো ল'ব লাগিব কাৰণ আৰ্লি মৰ্ণিং ওলাই আছোঁ ৰেষ্টৰো বহুতখিনি জৰুৰী তো এইটো ব্লগ ইয়াতে এণ্ড কৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুন কৰিছে ছাবস্ক্ৰাইব কৰিব আৰু অহাকালিৰ পৰা হ'ব ফুল ধামাকা ফুল অফ ৰোডিং যিটো মই ভাবি আছিলোঁ কৰিবৰ কাৰণে চ' কালিৰ পৰা ষ্টাৰ্ট হৈ যাব আৰু আমাৰ কে ডি ব্লগছকো আপোনালোকে ছাপৰ্ট কৰিব ডেছক্ৰিপশ্যনত আছে লিংক লগ পাইছোঁ নেক্সট পুৰা ধামাকা ডাৰ ব্লগত টিল দেন বাই বাই টাটা লাভ ইউ অল